যেতিয়া আপোনালোকে ষ্টেটাছটো চাই ইয়াত আপোনালোকক দেখাই দিয়ে চেংচন বুলি আৰু একাউণ্টটো ভেৰিফাই বুলি দেখাই দিয়ে আৰু চেংচন এণ্ড কমপ্লেকশ্যন নম্বৰটো দিয়া থাকে আৰু চেংচন এণ্ড কমপ্লেকশ্যন ডেট দিয়া থাকে গোটেইখিনি ঠিকে আছে কিন্তু আপোনালোকৰ একাউণ্টত টকা সোমোৱা নাই আৰু যিসকলে ভাবি আছে চৰকাৰে ডাইৰেক্ট আপোনালোকৰ একাউণ্টত টকা দি দিয়ে আৰু টকাখিনি আপোনাৰ একাউণ্টত সোমাই যায় তেনেকুৱা নহয় এইটো আপোনালোকে ভুল ভাবিছে ইয়াত চাওক আপোনালোকক দেখাই দি আছো প্ৰথমে এফ টি অ' চেণ্ড টু পি এফ এম এছ পিছত এফ টি অ' ৰিচিভ কৰিব লাগিব বেংকত চেণ্ড কৰে পিছত বেংকে ৰিচিভ কৰিব লাগিব পিছত আহিব ডেবিট ষ্টেটাছ যেতিয়া আপোনালোকক ছাকচেছফুল দেখাব আৰু গোটেইখিনি দিয়াৰ পিছত ইয়াত আহিছে অল্ড ৰেছপন্স ৰিচিভ আৰু গোটেইখিনি আপোনালোকৰ যদি অকে হয় তেতিয়াহলেহে আপোনালোকৰ একাউণ্টত টকা সোমায় আৰু দৰক আপোনালোকে এইখিনিলৈকে কাম হৈছে পিছত আপোনালোকৰ কাম হোৱা নাই পেণ্ডিং হৈ আছে তেতিয়াহলে আপোনালোকৰ একাউণ্টত টকা নোসোমায় কিছুমানে ইয়াত কেঞ্চেল দেখাই দিয়ে সেইসকলৰ এইখিনিলৈকে কাম থাকিব কিন্তু আপোনাৰ কামটো কিমানলৈকে আছে সেইটো কেনেকে চেক কৰিব মই ষ্টেপ বাই ষ্টেপ এই ভিডিঅ'টো দেখাই দিম ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব আৰু যদি আমাৰ চেনেলটো তেতিয়ালৈকে নতুন হৈ আছে প্লিজ চেনেলটো ছাবসক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল ক্ৰম পাছত অ'পেন কৰি আপোনালোকে টাইপ কৰিব পি এম এ ৱাই চি ডট এন আই চি ডট ইন অথবা আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিচক্ৰিপশ্যনত এটা লিংক দি দিম তাত ক্লিক কৰাৰ লগে লগে এনেকে আহি যাব প্ৰথমে ইয়াত

আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দি দিব দিয়াৰ পিছত আপোনালোকে ছাবমিট কৰি দিব ছাবমিট কৰি দিয়াৰ লগে লগে এনেকে আহি যাব আপোনালোকৰ সকলোখিনি তথ্য একেবাৰে আপোনালোকে তলত আহিব ইয়াত দেখিবলৈ পাইছে এফ টি অ' নম্বৰ এফ টি অ' নম্বৰ আপোনালোকে এই যিটো নম্বৰ আছে এফ টি অ' নম্বৰ এইটো আপোনালোকে কপি কৰিব কপি কৰাৰ পিছতে পুনৰ আপোনালোকে ইয়াত দেখিবলৈ পাইছে থ্ৰী লাইন আছে এইটো অপশ্যনত ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াত আহিছে আৱাজ ছফট আৱাজ চফ্ট যিটো অপশ্যন আছে এই অপশ্যনত ক্লিক কৰিব এই অপশ্যনত যেতিয়াই ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে তল পিনে দেখিবলৈ পাইছে এফ টি অ'ৰ ট্ৰেকিং এইটো অপশ্যনত ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকে আহি যাব আপোনালোকে এফ টি অ'ৰ নম্বৰ যিটো আছিলে এইটো আপোনালোকে ইয়াত ক্লিক কৰি আপুনি যদি কপি কৰিছে তেতিয়াহ'লে পেষ্ট কৰি দিব আৰু যদি ক'ৰবাত লিখিত হৈছে তেতিয়াহলে আপোনালোকে টাইপ কৰিব টাইপ কৰাৰ পিছত আপোনালোকে তলপিনে আহিব ইয়াত এটা কেপচাৰ কোড দেখিবলৈ পাইছে ইয়াত আপোনালোকৰ বেলেগ আহিব যিটো আহে এইটোৱে আপোনালোকে ইয়াত বহাই দিব আৰু বহাই দিয়াৰ পিছত আপোনালোকে ইয়াত চাওক ইয়াত বহাই দিয়াৰ পিছত আপোনালোকে চাবমিট কৰি দিব আৰু চাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলপিনে আহিব আৰু তল পিনে আহি যোৱাৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে আহি গৈছে আৰু আহি যোৱাৰ লগে লগে আপোনাৰ প্ৰথমতে এফ টি অৰ্ড টু পি এফ এম এছ এফ টি অই চেণ্ড কৰিব পি এফ এম এছলৈ আৰু কিমান তাৰিখে চেণ্ড কৰিছে ইয়াত চাওক আপোনালোকে দেখাই দিছে ৰিচিভ কৰিছে কেতিয়া এইটো ইয়াত আহি যাব আহি যোৱাৰ লগে লগে আপোনালোকে পুনৰ ইয়াত দেখিবলৈ পাব এফ টি অণ্ড টু বেংক কিমান তাৰিখে চেণ্ড কৰিছে পিছত কিমান তাৰিখে ৰিচিভ কৰিছে গোটেইখিনি আপোনালোকে ইয়াত দেখিবলৈ পাব ইয়াত ডেবিট ষ্টেটাছটো কেতিয়া ছাকচেছফুল হৈছে ৱেল ৰিছপন্স ৰিচিভ হ'ব তেতিয়াহ'লে আপোনালোকৰ একাউণ্টত ট্ৰেন্সফাৰ কৰি দিব পঁচিছ হাজাৰ পাঁচশ টকা প্ৰথম ইনষ্টলমেণ্টৰ টকা আৰু যদি আপোনালোকে চাওক দুটা কাম কমপ্লিট হৈছে বা তিনিটা বা চাৰিটা কাম কমপ্লিট হোৱাৰ পিছত ইয়াত আপোনালোকৰ ৰাইট চিন দেখুওৱা নাই ইয়াত কোনো ধৰণৰ চিন নাই বা বেলেগ ধৰণৰ চিন আছে তেতিয়াহ'লে এইখিনিলৈকে আপোনাৰ কাম হৈছে যেতিয়া আপোনালোকৰ সম্পূৰ্ণ হ'ব তেতিয়াই আপোনালোকৰ টকা সোমাই দিব যদি আপোনাৰ তেতিয়াহ'লে আপোনাৰ কাম ইয়াত ৰখি আছে আপোনালোকে অতি সহজতে ইয়াৰ উপৰিও যদি আপোনালোকে এইখিনি চোৱাৰ পিছত আপোনালোকে যিটো অপশ্যন দেখিবলৈ পাইছে পি এফ এম এছ আই ডি এই আই ডিৰ যোগেদি কিমান মানুহক বত্ৰিশ হাজাৰ পাঁচশ টকাকৈ দিছে আপোনালোকে এইটোত ক্লিক কৰিব এইটোত ক্লিক কৰাৰ লগে লগে এনেকে আহি যাব ইয়াত চাওক ইয়াত থাকিব চিৰিয়েল নম্বৰ বেনিফিচিয়াৰী আই ডি বেনিফিচিয়াৰী নেম থাকিব আই এফ চি কোড থাকিব কিমান টকাকৈ একাউণ্টত দিছে ইয়াত চাওক বত্ৰিশ হাজাৰ পাঁচশ টকাকৈ দিছে আৰু স্কীম নেম হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ ইয়াত ফাৰ্ষ্ট ইনষ্টলমেণ্ট আৰু আপোনালোকে গোটেইখিনি ইয়াত চাব পাৰিব কিমান তাৰিখে ট্ৰেন্সফাৰ কৰিছে কিমান তাৰিখে আপোনালোকৰ একচেপ্ট হৈছে গোটেইখিনি আপোনালোকে চাব পাৰিব অতি সহজতে আৰু ইয়াত চাওক সকলো মানুহে প্ৰথম ইনষ্টলমেণ্টৰ টকা বত্ৰিশ হাজাৰ পাঁচশ টকাকৈ পাইছে ইয়াত চাওক আপোনালোকে আৰু এইখিনি আপোনালোকে চাব কিমানলৈকে আপোনাৰ কাম চলি আছে আৰু যিসকল টকা সোমোৱা নাই এইখিনি সোনকালে চাওক আৰু কিমানলৈকে আপোনালোকৰ কাম চলি আছে এইটো আপোনালোকে ইয়াত চাব পাৰিব আশা কৰিছো ভিডিঅ'টো ভালকৈ বুজিব পাৰিছে যদি কিবা অসুবিধা হৈছে কমেণ্ট কৰি জনাব যিমান পাৰি আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম